নমস্কাৰ বন্ধু বান্ধৱীসকল, নিখিতাস কিচেনলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। প্ৰিয় বন্ধু বান্ধৱীসকল, পোনপ্ৰথমে আপোনালোক সকলোলৈকে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিলো। সকলোৰে আহি থকা দিনবোৰ সুখ শান্তি সমৃদ্ধি হওক আৰু ভোগালীৰ ভোগেৰে উপচি পৰক তাৰে কামনা কৰিলো। আৰু বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকলৈ লৈ আহিছো সুস্বাদু নাৰিকলৰ লাৰু। ৰং বিৰঙৰ নাৰিকলৰ লাৰু দেখিবলৈ খুবেই ধুনীয়া হয় আৰু লগতে খাবলৈও খুবেই ভাল লগা। কেনেকৈ প্ৰস্তুত কৰিছো গোটেইখিনি ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাই যাম, গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। এতিয়া দেৰি নকৰি ব'লক বনাবলৈ আৰম্ভ কৰো নাৰিকলৰ লাৰু। এই নাৰিকলৰ লাৰু বনাবলৈ কি কি সামগ্ৰী প্ৰয়োজন হ'ব মই প্ৰথমে আপোনালোকক দেখুৱাই লৈছো। নাৰিকলৰ লাৰু বনাবলৈ এয়া লৈছো ডেচিকেটেড কোকোনাট। ডেচিকেটেড কোকোনাট মই এয়া লৈছো 2 কাপ। এই ডেচিকেটেড কোকোনাট এনেকুৱা পেকেটত কিনিবলৈ পোৱা যায়। 1 কেজিত 300 লৈছে, মই এমাজনৰ পৰা পাৰচেজ কৰিছো। তাৰ পাছত মই এয়া লৈছো 1 কাপ কনডেন্সড মিল্ক। মই ডেচিকেটেড কোকোনাট লৈছো 2 কাপ আৰু কনডেন্সড মিল্ক লৈছো 1 কাপ। এইটো আপোনালোকে জোখ মনত ৰাখিব। আমি যিহেতু নাৰিকলৰ লাৰু ৰং বিৰঙৰ কৰিম, গতিকে এয়া মই লৈছো ফুড কালাৰ। মই ইয়াতে ব্লু, অৰেঞ্জ আৰু পিংক কালাৰ লৈছো। আপোনালোকে মন পছন্দৰ যিকোনো কালাৰ ল'ব পাৰে। আৰু এয়া লৈছো ঘিউ। ঘিউ আমাক লাগিব 1 চামুচ। এই আটাইখিনি সামগ্ৰী মই অনলাইন মাধ্যমেৰে ক্ৰয় কৰিছো। যদি আপোনালোকে এই সামগ্ৰীবোৰ ক্ৰয় কৰিব বিচাৰে তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত লিংকবোৰ দি থৈ দিম, আপোনালোকে চাই ক্ৰয় কৰিব পাৰিব। এতিয়া প্ৰথমে মই গেছৰ ফ্লেম অন কৰি কেৰাহী এটা বহাই দিছো। এতিয়া ইয়াতে ঘিউখিনি দি দিছো। ঘিউখিনি ধুনীয়াকৈ পিঘলি গৈছে। এতিয়া মই লগতে গেছৰ ফ্লেম ল' কৰি দিছো। আমি এই গোটেই প্ৰচেছটো ল' ফ্লেমতে কৰিম। আৰু ইয়াৰ লগে লগে নাৰিকলখিনি দি দিছো। এতিয়া নাৰিকলখিনি আমি অলপ সময় ভাজি ল'ম। ল' ফ্লেমত নাৰিকলখিনি 2 মিনিটৰ বাবে আপোনালোকে ভালদৰে ভাজি ল'ব। নাৰিকলখিনি এয়া ভাজি লোৱাৰ পাছত মই এয়া কনডেন্স মিল্কখিনিও ইয়াতে দি দিছো। আৰু আটাইখিনি ভালদৰে মিহলাই দিম। এইদৰে আপোনালোকে ল' ফ্লেমতে আটাইখিনি ভালদৰে মিহলাই দিব। নাৰিকলৰ লগত কনডেন্সড মিল্কখিনি ভালদৰে মিহলাই ললো। এইখিনি হৈ যাব। এতিয়া মই গেছৰ ফ্লেম অফ কৰি দিছো। আৰু গৰমে গৰমেই মই এই মিশ্ৰণখিনি 4টা বেলেগ বেলেগ বাটিত নমাই লৈছো।
এতিয়া এটা বাটিত মই প্ৰথমে দিছো এয়া নীলা ৰঙৰ ফুড কালাৰ 3-4 টোপালমান দিলেই হৈ যাব আৰু আটাইখিনি এতিয়া ভালদৰে মিহলাই ল'ম। এয়া আটাইখিনি ভালদৰে মিহলাই ল'লো। একেধৰণেই এয়া দিছো গুলপীয়া ফুড কালাৰ, আটাইখিনি ভালদৰে মিহলাই দিছো। এতিয়া মই এয়া দিছো কমলা ৰঙৰ ফুড কালাৰ আৰু আটাইখিনি ভালদৰে মিহলাই দিম। এটা বাটি মই ৰাখি দিছো এনেকৈ, ইয়াত ফুড কালাৰ দিয়া নাই আৰু এই বাকি কেইটাত মই দি ললো। আৰু লগতে এয়া অলপমান ডেচিকেটেড কোকোনাট লৈ লৈছো। এতিয়া লাৰু বনাবলৈ আৰম্ভ কৰিছো। আৰু এতিয়া এয়া নাৰিকলত এনেদৰে দি দিব। এয়া চাওক, দেখিবলৈ ইমান ধুনীয়া হৈছে। এটা লাৰু আমাৰ ৰেডি হৈ গ'ল। এতিয়া বাকিবোৰো একেধৰণেই মই এয়া বনাই লৈছো। এয়া আমাৰ ৰং বিৰঙৰ সুস্বাদু নাৰিকলৰ লাৰু তৈয়াৰ। আপোনালোকেও এইদৰে নাৰিকলৰ লাৰু বনাই খাওক। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ, ধন্যবাদ।